কার্ড হিতাধিকারীলৈ এটা ডাঙৰ খবৰ লৈ আহিছো। ৰেচন কার্ডৰ বাবে আবেদন কৰিবলৈ আপোনাৰ হাতত আছে মাত্ৰ কেইটামান ঘণ্টা। যদি আপোনাৰ আজি পৰ্যন্ত ৰেচন কার্ড হোৱা নাই তেতিয়াহলে এতিয়া আপোনাৰ হাতত আছে কেইটামান ঘণ্টা। আজিৰ ভিতৰতে আপুনি ৰেচন কার্ডৰ আবেদন কৰিব পাৰিব। এই সন্দৰ্ভত আমি আপোনালোকক সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম। ৰেচন কার্ডৰ বাবে আবেদন কৰিবলৈ আপোনাৰ হাতত মাত্ৰ কেইটামান ঘণ্টা। আপুনি যদি এতিয়ালৈকে ৰেচন কার্ড এপ্লাই কৰা নাই তেতিয়াহলে কৰিব পাৰিব। আজিৰ ভিতৰত ৰেচন কার্ড লাভ কৰিবলৈ কৰক এই সমূহ কাম। ৰেচন কার্ডৰ পৰা বঞ্চিত হোৱা লোকক চৰকাৰে দিছে কোনালী সুযোগ। মাত্ৰ কেইটামান ঘণ্টা বাকী আছে, আপুনি এই কোনালী সুযোগ গ্ৰহণ কৰিব পাৰিব। আজি অৰ্থাৎ সোমবাৰে ৰেচন কার্ডৰ বাবে আবেদন কৰাৰ অন্তিম সময়। pds.assam.gov.in পৰ্টেলৰ পৰা ডাউনলোড কৰক আবেদন প্ৰপত্ৰ। আৰু 4 লাখতকৈ কম আয়ৰ পৰিয়ালে আবেদন কৰিব পাৰিব ৰেচন কার্ডৰ বাবে। আধাৰ কার্ড, ভোটাৰ কার্ড, বেংক একাউণ্ট থকাটো বাঞ্ছনীয়। আপুনি যদি এতিয়াও ৰেচন কার্ড এপ্লাই কৰা নাই তেতিয়াহলে কৰিব পাৰিব। আপোনাৰ থাকিব লাগিব আধাৰ কার্ড, ভোটাৰ কার্ড, বেংক একাউণ্ট। মনত ৰাখিব অৰুণোদয় ধন পাবলৈ ৰেচন কার্ড থকাটো বাধ্যতামূলক। ৰেচন কার্ডৰ যিসকল আচলতে হিতাধিকাৰী হ'ব বিচাৰে বা ৰেচন কার্ডৰ যিসকলে সুবিধা লাভ কৰিব বিচাৰে, কিয়নো ৰেচন কার্ড থকা লোকেহে লাভ কৰিব অৰুণোদয় ধন। আৰু আমি জনাই আছো এটা ডাঙৰ খবৰ, ৰেচন কার্ডৰ বাবে আবেদন কৰিবলৈ আপোনাৰ হাতত মাত্ৰ কেইটামান ঘণ্টা বাকী আছে। আপুনি আজিৰ ভিতৰতে ৰেচন কার্ড লাভ কৰিবলৈ কৰিব লাগিব কেইটামান কাম। ৰেচন কার্ডৰ পৰা বঞ্চিত হোৱা লোকক চৰকাৰে দিছে সোণালী সুযোগ। আপুনি যদি এতিয়াও ৰেচন কার্ড লাভ কৰা নাই বা আপুনি যদি ৰেচন কার্ডৰ হিতাধিকাৰী হ'ব বিচাৰিছে তেতিয়াহ'লে এই খবৰ আপোনাৰ বাবে অত্যন্ত জৰুৰী, কিয়নো আজিৰ ভিতৰত ৰেচন কার্ড লাভ কৰিবলৈ আপুনি ৰেচন কার্ডৰ বাবে আবেদন কৰিব লাগিব। আজি অৰ্থাৎ সোমবাৰে ৰেচন কার্ডৰ বাবে আবেদন কৰাৰ অন্তিম সময়। আজিৰ দিনটোৰ পাছত আপুনি নতুনকৈ যেতিয়ালৈকে তাৰিখ নিদিয়ে বা সময় নিদিয়ে তেতিয়ালৈকে আপুনি ৰেচন কার্ড এপ্লাই কৰিব নোৱাৰিব। pds.assam.gov.in পৰ্টেলৰ পৰা ডাউনলোড কৰক আবেদনৰ প্ৰপত্ৰ। আপুনি pds.assam.gov.in পৰ্টেললৈ যাব আৰু তাৰ পৰা ডাউনলোড কৰিব লাগিব আবেদনৰ প্ৰপত্ৰ। আৰু যিসকল লোকৰ পৰিয়ালে 4 লাখতকৈ কম আয় কৰে, 4 লাখতকৈ কম আয় হয়, তেওঁলোকে এই সুবিধা লাভ কৰিব পাৰিব, তেওঁলোকে ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু আজি হৈছে অন্তিম সময়সীমা। আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, বেংক একাউণ্ট থকাটো বাঞ্ছনীয়। আপুনি যদি ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি এটা ৱেবছাইট, আচলতে পৰ্টেল বুলি ক'ব লাগিব, pds.assam.gov.in পৰ্টেললৈ যাওক, ডাউনলোড কৰক আবেদনৰ প্ৰপত্ৰখন। তাৰপাছত আপোনাক ৰেচন কাৰ্ড আবেদনৰ বাবে আপোনাক প্ৰয়োজন হ'ব আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, বেংক একাউণ্ট। যিসকল লোকৰ আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, বেংক একাউণ্ট আছে তেওঁলোকেহে ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰিব পাৰিব। মনত ৰাখিব অৰুণোদয় ধন পাবলৈ ৰেচন কাৰ্ড থকাটো বাধ্যতামূলক।